হ'ল নগাঁও জিলাৰ কলিয়াবৰ অন্তৰ্গত শিলঘাটৰ কাষতে এইটো কামাখ্যা পাহাৰ। এই কামাখ্যা পাহাৰতে পূৰ্বাপৰ পুৰণা এখন মন্দিৰ কামাখ্যা মাৰ চৰণত এই আমি পূজা কৰি থকা এই কামাখ্যাৰ মা মন্দিৰখন। এই মন্দিৰখনৰ চমুকে ক'বলৈ গ'লে ইয়াতে শিৱ পাৰ্বতীৰ প্ৰথম যেতিয়া সতীৰ দেহ ত্যাগৰ পিছত পাৰ্বতী আই শিৱত জন্ম ল'লে। পাৰ্বতী আই জন্ম লৈ তেওঁৰ লগত বিয়া হ'ল শিৱৰ লগত। বিবাহ হৈ তেওঁলোকে দেশত ঘূৰিছিল যেতিয়া ঘূৰা বুঢ়াৰ পিছত তেওঁলোকে এই জেগাত কামভাৱত আহি মিলন ক্ষেত্ৰ পালন কৰিছিলহি। গতিকে মিলন ক্ষেত্ৰ বুলি কয় কামগিৰি সিংহ। এই কামগিৰি সিংহতে বা উদয়নগিৰি বুলি কৈছিলে। এই টিলা আটাৰ পাহাৰ বুলি কোৱা হৈছে যদিও টিলা আটা তথাপিতো পাহাৰ। এই জেগাৰ পিছতে এই মিলন ক্ষেত্ৰৰ পিছতে গুৱাহাটী কামাখ্যাত এতিয়া য'ত মন্দিৰ নাছিল তেতিয়া যোনি স্থান, সেই যোনি স্থানৰ জেগাত এতিয়া মহাদেৱ পাৰ্বতী দুই লগ হ'লগৈ, একতা হ'ল। তেতিয়া দেৱতাসকলে তেওঁ চাই বৰ ভাল পালে আৰু ভাল পাই তেতিয়া নতুন ৰূপ বিচাৰিলে। এতিয়া মা ভগৱতী পাৰ্বতী আই কামাখ্যা মাৰ ৰূপ ল'লে। সেই ৰূপটোকে বিশ্বকৰ্মা বাবাই নিৰ্মাণ কৰিলে শিলত নিৰ্মাণ কৰি য'ত যোনি স্থান আছে তাতে কাষতে থ'লে। তাৰপিছত কামাখ্যা মাৰ পূজিত হ'ল। এনেকৈ বহুত দিন যোৱাৰ পিছত কলিযুগ আহিল। কলিযুগৰ পিছত শালস্তম্ভৰ ৰজা তেতিয়া তেওঁ ৰজা আছিলে পালবংশীয় ৰজা বনমাল দেৱ বুলি। তেওঁ সেই ৰজাজনে দেৱীৰ ভক্ত আছিল। তেওঁক মানে সপোন কৰালে মা ভগৱতী যে সেই মূৰ্তিভাগ সেই কামাখ্যা মাৰ মন্দিৰৰ জেগাৰ পৰা নীলাচল পৰ্বতৰ জেগাৰ পৰা এই কামগিৰি সিংহত য'ত শিৱ পাৰ্বতীৰ মিলন ক্ষেত্ৰত ইয়াত আনি মূৰ্তিভাগ আনি পাতি ইয়াতে মন্দিৰ এটা বনাব লাগে, মাৰ পূজা কৰাব লাগে। তেওঁ শিলৰ মন্দিৰ সাজি শালস্তম্ভ ৰজাই পাতিলে। তাৰপিছত এই যোগেশ দাসৰ অসম বুৰঞ্জীটো আছে আৰু অসম বুৰঞ্জী বিভিন্ন কেইবাখন বুৰঞ্জীটো এই কামাখ্যা মন্দিৰৰ শালস্তম্ভ ৰজাই পতা বুলি এটা প্ৰবাদ তেনেকুৱাকৈ বুৰঞ্জীয়ে লিখিছে। গতিকে আমি সেই আলমতে কৈছোঁ কথাটা। এনেকৈ এই আহোম ৰজা প্ৰমত্ত সিংহ হ'ল জয়মতীৰ নাতিয়েক হেনো। গতিকে তেওঁ দেৱী ভক্ত আছিলে, শাক্তপন্থী আছিল আহোমসকল। তাৰপৰা তেতিয়া তেওঁ এই গড়গাঁৱলৈ গুৱাহাটীৰ পৰা ব্ৰহ্মপুত্ৰ দি গৈ থাকোঁতে ইয়াৰ মন্দিৰৰ নামনি কোনোবা এটা অঞ্চলত তেওঁলোকে ৰাতি য'তে ৰাতি ত'তে কাটি গতিকে নাও ৰাখি তাতে ৰাতি কটালে। এই মা ভগৱতীয়ে মানে সেই ৰজাক সপোনতে বুঢ়ী মানুহৰ ৰূপত অতীতৰ বৰ্তমান আদ্যোপান্ত কাহিনীখিনি সপোনত বুঢ়ী মানুহ এগৰাকী ৰজাক বুজাই দিলে যে ইয়াত এখন মন্দিৰ আছে, এনেকুৱা কথা, তুমি মন্দিৰখন পুনৰ বনাই ইয়াতে পূজাৰ ব্যৱস্থা কৰিবা। অলৌকিক সপোনটো দেখাই ৰজাই তেতিয়া বৰ ভাল লাগিলে। ভাল পাই ৰাতিপুৱা ভাবিলে যোৱাচোন বাৰু তোমালোককেইটা সেই পাহাৰটোত কি আছে চাই আহা, কি আছে মোক ক'বাহি। ৰজাক গৈ ক'লেগৈ মহাৰাজ এনেকুৱা মন্দিৰ এখন আছে, মূৰ্তি এভাগ আছে, এনেকুৱা চাফা চিকুণ গছ গছনি আছে, মানুহ দুনুহ নাই ইত্যাদি ক'লে। আৰু সপোনৰ লগত মিল পালে যে মিল পাই তেতিয়া ভাবিলে ঠিক আছে মই এপাক চাই আহোঁ বোলে। ৰজাই স্নান আদি কৰিলে, লগত পুৰোহিত বা চিপাহী চন্তৰী লগত লৈ এই পাহাৰ টিলাতলৰ ওপৰলৈ উঠি আহি এতিয়া এই বুঢ়ীগৰাকীক দেখা পালে, সপোনৰ বুঢ়ীগৰাকী। আইগৰাকী মই আপুনি কোন, কেলে ইয়াত আছে, ইয়ানো কি হয়, ইয়াত কোন আছে, কি কথা সুধিলে। বুঢ়ীগৰাকীয়ে তেতিয়া সপোনৰ বিৱৰণটো দি ক'লে ইয়াতে এনেকুৱা কথা এইখিনি যে শিৱ আৰু পাৰ্বতীৰ মিলন ক্ষেত্ৰ গুৱাহাটী কামাখ্যাৰ পৰা বিশ্বকৰ্মাই বনোৱা মূৰ্তিভাগ ইয়াত আনি শালস্তম্ভই পাতিলে। সেই ৰজাই পতাৰ পিছৰ পৰা মন্দিৰভাগ এতিয়া বৰ্ণাদিত হৈ আছে। গতিকে ইয়াত পূজাৰ ব্যৱস্থা কৰিব লাগে। তুমি ৰজা যেতিয়া মন্দিৰখন পুনৰ পূজাৰ ব্যৱস্থা কৰিবা। ৰজাই সপোনত একেখিনি কথাই দেখিছিল, এতিয়াও দি থকাটো একেখিনি কথা। আচৰিত হ'ল ৰজা। তেওঁ সুধিলে আপুনি বাৰু কেলে আছে, আপুনি কোন হয়, আপোনাৰ পৰিচয়টো কওকচোন। বোলে মোৰনো কোন, মই ইয়াতে থাকোঁ বাৰু, মোৰ পৰিচয়টো ক'ম। ভিতৰত কামাখ্যা মাৰ মূৰ্তি আছে, গতিকে তুমি মাক দৰ্শন কৰিবা, নিজৰ আবেদন নিবেদন কি ক'ব লাগে ক'বা, প্ৰাৰ্থনা কৰিবা, আৰু মন্দিৰখন সজোৱাৰ দায়িত্ব তোমালৈ থ'লোঁ, তুমি ৰজা হিচাপে শাসন কৰি থাকা ইত্যাদি ক'লে আৰু বুঢ়ীগৰাকী। আৰু মই দৌলৰ ভিতৰতে আছোঁ, আহা, মই দৌলৰ ভিতৰত আছোঁ, তোমালোক আহি থাকা। এইবুলি দৌলৰ ভিতৰত বুঢ়ীগৰাকী গৈ পালেগৈ। তাৰপিছতে ৰজা গৈ পালেগৈ আৰু দৌলৰ ভিতৰত, দৌলৰ শিলৰ মন্দিৰটোৰ ভিতৰত পালেগৈ। তাত গৈ দেখিলে মূৰ্তি এভাগ আছে, সপোনতো দেখা মূৰ্তিভাগ এইভাগেই দেখিলে। বুঢ়ীগৰাকীক বিচাৰি নাপালে, মই তাতে আছোঁ, মইনো কোন, মোৰ পৰিচয় তাতে ক'ম, ইয়াত কামাখ্যা মূৰ্তি আছে, কামাখ্যা মা আছে। ৰজাই ভাবিলে আচলতে এইগৰাকী উলামূলা তিৰোতা মানুহ নহয়, তেওঁ আচলতে আমাৰ কামাখ্যাৰে এটা মানুহৰ ৰূপ, আৰু যিটো ৰূপত অতীত আৰু বৰ্তমানে যোগসূত্ৰ কৰি তেওঁ ক'লে। ৰজাই বৰ গদগদ ভাৱেৰে তেওঁ ভক্তিভাৱেৰে প্ৰণাম কৰিলে, আৰু সেই বুঢ়ীগৰাকী আৰু কামাখ্যা মাক তেওঁ মানে বৰ শ্ৰদ্ধা আৰু ভক্তিৰ উপজি বিশ্বাসো হ'ল।
গতিকে সপোনত আৰু দিঠকত আৰু অন্তৰ্ধান সববিলাক মিলি পৰাত ৰজাই বিশ্বাস কৰি ল'লে গতিকে কামাখ্যা মা বুলি থিৰাং কৰিলে আৰু গুৱাহাটী কামাখ্যাৰ পৰা অনা বুলি জানি ল'লে এই কামাখ্যা মাক বুঢ়ী কামাখ্যা হিচাপে তেওঁ নামাকৰণ ভাবিলে আৰু গুৱাহাটী কামাখ্যা যুৱতী কামাখ্যা এয়া হ'ল বুঢ়ী কামাখ্যা গতিকে শিলঘাট কামাখ্যা বুঢ়ী কামাখ্যা বুলি কোৱা নাযায় তথাপিতো কামাখ্যা মন্দিৰে কিন্তু বুঢ়ী মাই বুলিও কয় বুঢ়ী মাই থান আৰু ক'ৰবাত ক'ৰবাত হয়তো আছে গতিকে কামাখ্যা বুঢ়ী কামাখ্যা এয়াই কথা ইয়াৰ পিছতে আৰু এটা সংলগ্ন কথাটো হ'ল অতীতত পূজা কেনেকৈ চলিছিল নচলিছিল আমাৰ বুৰঞ্জীয়ে নকোৱা কথা কিন্তু ৰজাই যিহেতু যেতিয়া মন্দিৰখন পুনৰ প্ৰতিষ্ঠা ব্যৱস্থা কৰিলে তেতিয়া গুৱাহাটী কামাখ্যাৰ এজন সাধক পুৰোহিত আছিলে কেন্দুকলাই বুলি সেই কেন্দুকলাইজনৰ বিষয়ে আমি বুৰঞ্জীত চমুকৈ জানো বেছিকৈ নাজানো আৰু কোৱা শুনিছোঁ তেওঁৰ হেনো কেন্দুকলাইজন মঙলদৈ কলাই গাঁৱৰ অঞ্চলৰ তেওঁ এজন লোক আছিলে তেওঁ এখন প্ৰখ্যাত পণ্ডিত লোক আছিলে এই কেন্দুকলাইজন গুৱাহাটী কামাখ্যাৰ মুখ্য পুৰোহিত হিচাপে তেওঁ চলাই থাকোঁতেই তাৰ এতিয়া ৰজাই এইফালৰ পৰা নিমন্ত্ৰণ দিলে তুমি তাত পৰা আহি ইয়াত পূজাৰ ব্যৱস্থাখিনি কৰি তুমি পূজাৰী হিচাপে নিযুক্ত হৈ মূল মন্দিৰখন তুমি পৰিচালনাৰ দায়িত্বটো লোৱা এতিয়া কেন্দুকলাই আনি ইয়াৰ পৰা যিখিনি প্ৰতিষ্ঠান নীতি নিয়মখিনি কৰিলে আৰু তেওঁৰ ঠাইত তেওঁৰ নাতিয়েক লম্বোদৰ তেওঁৰ নাম এই লম্বোদৰজনক তেওঁৰ পৰা আনি এই কামাখ্যা অঞ্চলত প্ৰথম পুৰোহিত হিচাপে নিযুক্ত কৰালে আৰু নিযুক্ত কৰাই পেলাই তেওঁৱেই আজি পুৰোহিত সেইজন বাচ্চ গোটৰ আৰু আমি হ'লেও সেই বাচ্চ গোটৰ সেৱা আজোনাতি পৰিণাতি আমি মোৰ নাম তৰুণ বৰঠাকুৰ আমাৰ উপৰি পুৰুষসকলে সেইসকলৰ সতি সন্ততি হিচাপে আমাৰ পূজাৰী বা মন্দিৰ পৰিচালনা হিচাপে কাম কৰি আছে আমি কামাখ্যা গাঁৱৰ মানুহ সকলোটি আহি ইয়াতে পাল পাছ কৰোঁ পূৰ্বাপৰ পৰম্পৰা ৰক্ষা কৰি ইয়াৰ মাটি বাৰী 620 বিঘা মাটি আছে আমাৰ এই মন্দিৰৰ পৰা 2 কিলোমিটাৰ দক্ষিণে এখন কামাখ্যা স্পিকাৰ আছে 3 ঘৰ পূজাৰী 12 ঘৰ পাইক এনেকৈ চলি আছোঁ আৰু পূজা পাঠ মাৰ কাম ৰাইজৰ সেৱা কৰি আছোঁ আৰু এয়াই আমি সকলো অসমবাসীলৈ দেশবাসীলৈ আপোনাক সকলোলৈকে মা কামাখ্যাৰ চৰণৰ আশীৰ্বাদ যাচিলোঁ আৰু অসমবাসী ৰজা প্ৰমুখ্য প্ৰজা প্ৰমুখ্য সকলো জনগণৰ জীৱ জগতৰ কল্যাণ হওক এই মাৰ পূজাৰী হিচাপে মাৰ চৰণৰ পৰা এইখিনিকে মাৰ চৰণত নিবেদন কৰি সকলোকে শুভেচ্ছা জনালোঁ ধন্যবাদ জয় মা কামাখ্যা জয়